মই আজি আপোনালোকৰ মাজত এটা সৌন্দৰ্য বিষয়ে ক'ব বিচাৰিছোঁ। কি কি লৈছোঁ, কেনেকৈ লৈছোঁ আপোনালোকক দেখাই আছোঁ, সেনেকৈ লগাই চাবচোন। যদি ভাল পায় তেতিয়াহ'লে মোক কমেণ্ট কৰিব। মই কি কি লৈছোঁ, এটা বিলাহী লৈছোঁ, অকণমান হালধি লৈছোঁ, অকণমান চেনি লৈছোঁ আৰু অকণমান কফি ল'ম। মই এক চামুচমান কফি ল'ম। মই এইখিনি লৈ আছোঁ, এটা বাটিত লৈছোঁ। এইখিনি দেখাই দিম আপোনালোকৰ মাজত। অকণমান চেনি লৈছোঁ, অলপমান হালধি লৈছোঁ আৰু অকণমান কফি ল'ম। এক চামুচ কফি ল'ম, মই এক চামুচ কফি লৈছোঁ। মই বিলাহীটো আপোনাৰ সেইখিনিটো অকণমান এই ৰসখিনিহে দিম, বিলাহীৰ গুটিখিনি যে আছে গুটিখিনিহে দিম। এইখিনি মই মিক্স কৰি লৈছোঁ। এতিয়া এনেকৈ মিশ্ৰণ কৰি ল'ব, লগাই কিনে দেখাই আছোঁ আপোনালোকক। আজি মই নলগাওঁ, মোৰ এজনী বান্ধৱী আছে, তেখেতৰ মুখতে লগাই দিম। কেনেকুৱা হয় আপোনালোকে স্কিনটো চাই ল'ব, যদি ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, এনেকৈ লগাব, ধুনীয়াকৈ লগাব। 10 মিনিট 15 মিনিটমান ৰখাৰ পিছত শুকাই গ'লে তাৰপিছত আপোনালোকে ধুই আনিব। তাৰপিছত চাবচোন, ঘৰতে থাকে এইকেইটা বস্তু, সদায় আপোনালোকে ভাত ৰন্ধা সময়তো কৰিব পাৰিব। আপোনালোকে লগাই চাবচোন, বহুত ভাল পাব। যদি এনেকৈ লগাই চাই ভাল পায় তেতিয়াহ'লে মোক লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। এতিয়া আগলৈ আৰু নতুন এটা ভিডিঅ' দিয়াৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই, শুভৰাত্ৰি, নমস্কাৰ।